সুরৰ দলিচাত কণমানি সপোনৰ অনুভৱ। দৃষ্টি আৰু যুক্তিৰ এইবাৰৰ অতিথি দীপলিনা ডেকা। তোমাৰ লাইফৰ ভবাই নাছিলো মোমেণ্ট এটা যদি মই সুধো, ভবাই নাছিলো কেতিয়াবা দূৰদৰ্শনত এনেকুৱা সাক্ষাৎকাৰ দিম। চাবলৈ নাপাহৰিব দৃষ্টি আৰু যুক্তি। খুব অনুভৱী, মই ফিল ফেক্টৰতে কাম কৰি থাকো। মঙলবাৰী নিশা 8 বজাত কেৱল ডিডি অসমত। ভবাই নাছিল মোৰ বাবে তোমাৰ চকুৰ পিয়াহটো।